एक गया हरल मना नाम गोवर्धन। एक गया हरल मना नाम गोवर्धन करे किंतु अति हरल जीवन जापन कोनो काल ना रखे खेल करु कोति অসন্তোষ নাই মাথু কর্মতে মতি। একি গয়া করল মনা নাম গোবর্ধন, একি গয়া করল মনা নাম গোবর্ধন। আলৈস না রাখে কোনো কামর মাঝে সমাপন করে হাতে কামে আগে ভাগে ময়না হল ভৈনী তার অতীতে হরি কথায় কামে পতির কাকে সরা একাথি তাহার কথায় হল ময়না সংবাদ হুনার হাবিয়া থাকে বারম্বার পাশে গোবর্ধন চরিত কথা অতি মনোরম করা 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 হবে শ্রবণ দর্শন। লাইলক যার বিনাখান আউলি ভনাত মুখ রাজার ভাও দিব এক গয়া হরল মনা নাম গোবর্ধন। ওম নমো কালী মা চামুণ্ডা ওম গোবর্ধন হৈ যা জয় কালী মা চামুণ্ডা ওম রিং রিং গোবর্ধন কালী দীক্ষা মাগো গোবর্ধন প্রভুতে Oh, no.
ইয়াৰ পৰা নাযাওঁ নহয় ৰ ৰ আ ৰ ৰ আ আ যাবি নে নাযাও ক যাবি নে নাযাও ক ক যাবি নে নাযাও যাবি নে নাযাও ক ক ঐ যাবি নে নাযাও যাবি নে নাযাও যাবি নে নাযাও যাবি নে নাযাও ক Abu, mana? Mana mai, mana mai, mana? Mama rujuk aku rumah saya. Mama hidup di mana mai? Cukup, cukup. Eh itu tu kiriannya hoy. Eh itu cilik yang amat pengen itu kan? Pasuk padus. Hey, tapi nenek tak kau. Tapi nenek. Dam, dam, damu, dam. Eh, kembali dam. Aku ini mari di. बाकी ना मारी भी तू कुमुर सिंह बोला बाकी ना है जाबी ना ना जाको एक बार जाम और जी जाओ हाँ तमुल को बड़ा तू भांगी परमान देखा क्यों जा इंगु बारा तो कैली भी ना मारू बस चला जाबी ना आई कुछ आई कुछ स्टॉप आई पिक इट आउट एक गया हरल मना नाम गोवर्धन एक गया हरल मना नाम गोवर्धन मोर काम बेधारी से किंतु राज मय गुछि दाम राजा मोर कुने धोई बन्ने कि जो कुने धोई बन्ने कि अब बेजा महिना की बुझबी त कहले बुझ ना सब कहले बुझ ना पकले जा कुक कुने बन्छे कोन आइलो अच्छा डाक्टर माने कोन मारले माने डाक्टर कोन मारले माने डाक्टर और पेशेंट तो सोला बेलक मानु कुन आइबा आही लेकिन तो कथा बेलक हो देखी सिने दुरो बस्ता मैं बासवर पान हमें रिक्शा और सोला जाऊं थे गांव ठेला लाते मुके खबर दी सब सुन सर सब ये तो अपमान घोर अपमान मुंग मातिया ने राज दे इधर है राज मुंग पेशेंट का हाथी बोला डॉक्टर की अधिकार से ठीक है से पेशेंट मोरी लेकिन तो मुर्गा दाई ये तो समुदाय डॉक्टर केस न होए গোবৰগাঁৱত ভূত লম্ভি আছে আপুনি ওলাইছিলে সমুদায় আপুনি ভূত দেখিছে সমুদায় ময়ে নে ইয়াত থকা অনেকেই দেখিছে সমুদায় দেখিছে ভূত আপোনালোকে অঁ মই নিশ্চয়কৈ দেখিছোঁ নাই ভূত কোনো দেখা নাই মানুহে ভূত এই বেজ ভূত আৰু বেজৰ কোনে এই মানুহবোৰ ভূত ধৈৰ্য ছাৰ ইয়াত নহ'ব অৱস্থা বৰ ভাল নহয় তুমি দুজন মানক লগাই মোক গাড়ীত উঠাই দিয়া হ'ব ছাৰ মাটো কিন্তু কি হৈছিল তার কোনো একুনো কোলে ধৈর্য বেমারৰ কথা আৰু বেমাৰী কব নেকি তো কিবা কৈছিল নে অ কব পৰা বিধৰ যদিন কচোন কি লৈ মানে মনৰ খুদুৱনটো মাই বলে ও প্ৰথমে জৰেই হৈছিল পিছে ওপৰা পৰি চিকিৎসা ফুল দৰব এইবোৰৰ ফলত সাধাৰণ জ্বৰ অসাধাৰণ হলগৈ আমাৰ ভাষাত যাক কোৱা হয় বলিয়ালেং ওদিনাখনৰ কথা ভাবিলে মোৰ গা এতিয়াও শিয়ৰি উঠে
তোমালোক সময়ত উপস্থিত নোহোৱা হলে মই সেটেপ পিছে হস্পিটেলতো জমৰ লগত কমখন যুঁজ বাগৰ কৰিব লগা হৈছিল এনেকুৱা দিনো গৈছিল পবিত্ৰ দৰে গেলা মদাহীও মদ খাবলৈ পাহৰি গৈছিল তোৰ ঈশ্বৰৰ ধৈৰ্য বুজা তোহঁতৰ ঋণ কেনেকৈ খুজিম মই সেইটোহে ভাবি পোৱা নাই নাই বুলিওতো দহ হাজাৰমান খৰচ হ'ল ধৈৰ্য অঁ হ'ব পাৰে হিচাপ কৰি চোৱা নাই এইবোৰ টকা চাগে ধাৰলৈহে লৈছিলা অঁ পৰিশোধ কেতিয়া কেনেকৈ যে কৰিম মাটি বাৰী থকা হলে তাকে বেছি দিলোহেঁতেন এটা কাম কৰা কোৱাচোন তোৰ কথাখিনি ভালকৈ মনত নোট কৰি যাবি তুমিতো কাম বন কৰি দুপইচা উপাৰ্জন কৰিছা কোৱা কিন্তু কোনোমতে চলাই আছো আৰু আছে গোবৰ গাইৰ জীৱনত এক পইচা উপাৰ্জন কৰি পোৱা নাই মানে ধৈৰ্য উপাৰ্জনৰ কথা তেহেলকো যাওঁ ভাঙিলে কিমান ভাবাচোন বাৰু গোবৰকে এতিয়া পুৰা এমাহ জুৰি নিলব লাগে তাৰপিছতহে কাম আৰু কোন এতিয়া পুৰা কাৰো ঘৰত বিনা পইচাত কাম কৰি নিদিবি পইচা দিলেহে তাতে গাঁৱৰ মানুহ খোজোনো কোন খতৰে খুজিব লাগিব দেখিলি নহয় গাঁৱৰ কেইজনমানৰ বাহিৰে তোক কোনে সহায় কৰিলে বেলেগ ঠাইত কৰিমগৈ হাজিৰা কাম কৰি যি পইচা পাবি তাৰে তিনি ভাগ কৰিবি এভাগ নবৌক দিবি এভাগ তোৰ খৰচ আৰু এভাগ ডাকঘৰ জমা থবি তাত জানো পইচা থবলৈ টেমা তুমুলি দিব সেইবোৰ মই চব ঠিক কৰি দিম এতিয়া মই আহোঁ নবৌ অকণমান ৰবাচোন আৰু গোবৰগাই এটা কথা কিন্তু এবাৰ পৰা যদি মোৰ কথা নুশুন তহঁতৰ লগত মোৰ সকলো সম্পৰ্ক শেষ বুলি জানিবি হ'ব দে তই যি কৰিবলৈ ক তাকে কৰিম নবৌ তুমি ঈশ্বৰক ধেৰ কাকুতি মিনতি কৰিও নাপালো তোমাক পালো তুমি মোক শিয়ৰ সেন্দুকণ ৰাখি দিলা আমাৰ মনত তুমিয়ে ঈশ্বৰ নাপায় নবৌ মই জানো তোমাৰ দেউৰ নহয় মই মানুহৰ কামহে কৰিছো তাৰ কথা তই ইয়ালৈ অহাৰ পাছৰখিনিহে জান আগতেও তাৰ এটা ডাঙৰ ঘটনা ঘটি গৈছে কি ঘটনা হয়নে শুনিলে তই তচমান মানিবি মই না কচোন ক তাৰ বিয়া পাতিছিল বিয়াৰ দিনা কইনাৰ ঘৰত হোমৰ গুৰিলৈ মাতি মাতি কইনাক কোনো আনিব পৰা নাই পাছত ভুলৈ জানিব পৰা গ'ল কইনাৰ বোলা অইন ল'ৰা এটাৰ লগত হেৰি আছিল তাৰপাছত কইনাৰ বাপেক একেবাৰে জমদগ্নি ধৈৰ্যই কথাটো জানিব পৰাত কইনাক অকলে গৈ কথাটো সুধি পেলালে সকলো কথা জানিব পাৰি ধৈৰ্যই সৈখন ৰভাতলিতে সৈ ল'ৰাটোৰ সৈতে ছোৱালীজনীৰ বিয়া পাতি দিলে ল'ৰাটোৱে আকৌ বিয়া ঘৰতে কাম বন কৰি সহায় কৰি আছিল সৈটোৱে এই ধৈৰ্য বুজিছ মইনাজান ঘৰৰ পৰা উলিয়াই দিলে
ঠিক উলিয়াই দিয়া নাই ও গেট আউট বুলিহে কৈছিল কি যাব লগাইছিলেনো তুহতে মোক জম্পুৰ পৰা ঘূৰাই আনিলি তুহতো ইন কেনেকে সুজাম বুলিলতে সেয়া এটা কথা কিন্তু দেই এপইচা দুপইচাকে জীৱিত কালত যিমান পাৰি ধা সুজাব লাগিব আজি বসুমতে কাই পিতেকে মোক লাহেকে খবৰ দিলে হাই স্কুলত হেনো চকীদাৰ এটা ল'ব হয়নে তই তেতিয়া হলে সভাপতি গুলিলে যা তেওঁ ওচৰলৈ গৈ লাভ নাই তেওঁ হেনো কিবা বোলে অন্য দলৰো প্ৰেচিডেণ্ট তেনেহলে মাষ্টৰক ধ তাততো পুখুৰী কাম কৰি দিছিলি কাইলৈ এপাক যাম চাকৰিটো হলে মাহে মাহে দৰমহা পাম দৰমহা পইচা আধাখিনি ধৈৰ্যক দি থাকিব পাৰিম অঁ বুজিছ কেইবছৰমানৰ ভিতৰতে ধা মৰি যাব হে ভগৱান মই নিজে সোমাওঁ বুলি ভাবিছোঁ তই জানো এইটোলৈকে পঢ়িছিলি দ্বিতীয় শ্ৰেণীতে আহিছিলোঁ সেই বছৰতে পিতায়ে বৌয়ে একেটা বেমাৰতে ঢুকাইছিল নহয় তোৰতো বয়সো পাৰ হ'ল চাগৈ কি হ'ল এইবোৰ কি মুখ মেল মেল মুখ এক গয়া সৰল মনা নাম গোবৰ্ধন এক গয়া সৰল মনা নাম গোবৰ্ধন মই নিজে সোমাওঁ বুলি ভাবিছো তই জানো এইটোলৈকে পঢ়িছিলি দ্বিতীয় শ্ৰেণীতে আহিছিলো সেই বছৰতে পিতায়ে বৌয়ে একেটা বেমাৰতে ঢুকাইছিল নহয় তোৰতো বয়সো পাৰ হ'ল চাগৈ জানো হ'ব পাৰে তেতিয়াহ'লে তই চাকৰি কেনেকৈ পাবি কিবা এটা কৰি মূৰটো সোমোৱাই দিয়ক ছাৰ তই এটা কাম কৰ কোনোবা এখন নতুন স্কুলৰ পৰা এইটোলৈকে পঢ়া চাৰ্টিফিকেট এখন যোগাৰ কৰ দুপইচা ধৰাই দিবি দিব আৰু এই বয়সটো অলপ কমাই দিবলৈ কবি এতিয়া যা গোবৰ শুন তই এটা কাম কৰি দিয় যাওঁতে তোক সেই পুখুৰীটো চাই যাবি যদি তাৰ বাঁহবোৰ ঢিলা হৈ আছে অলপ টাইট কৰি যাবি যা এতিয়া যা আনিলি সব নতুনকৈ আৰম্ভ কৰিব নালাগিব জানো যিখিনি আছিল তোৰ লগতে ধূৰ খাই গ'ল কাৰ ঘৰ লতামাইহঁতৰ লতামাইহঁতৰ ছাগলী সঁচ বেয়া নহয় কিন্তু চৰিত্ৰহে ভাল নহয় ময়ে ডাকো বনাই দি দি হাৰি গৈছোঁ ভাবতে পাইছ হয় হেৰি নহয় মইনা ঘৰত পাৱবোৰ নোহোৱাত একেবাৰে উদং উদং লাগিছো আনিম শংকৰহঁতৰ ধান্দাই দিবৰ কাৰণে আগধন দিম বুলিছে পিছে তোৰ খবৰ কি পোষ্টটো পাবিনে এইট পাছ চাৰ্টিফিকেট এখন লাগিব বয়সো তাক কৰিব লাগিব বোলে কোনে দিব নতুন স্কুলৰ হেড পণ্ডিতে লৈ নানিলি কেলৈ কাইলৈ যাম চাৰ্টিফিকেট বিচাৰি যোৱাৰ আগতে প্ৰেচিডেণ্টৰ ঘৰলৈ গৈ চাকৰিটো দিয়ে নে নিদিয়ে চয় নিচয় কৰি আহ চাহ পানী এবাতি দিবিনে আহিবি
सही एटा करিব নাজানিলে এবৰ উঠিবই নাপায় মানুহে কিমান হাহে তুমি নাজানা নহয় সোয়া পাপা এইডাল এইডাল আস হলনে এইডাল আকিব পাৰিম ইয়াৰ লগত দুটা শূন্যৰ নিচিন আস ডালৰ লগত শূন্য দুটা আকৌ মাজত আৰু এইদৰে পাইম দে কিন্তু এইটো আকৌ মোৰ নামটো কেনেকে কিয় বাব বাদু কি কৰা खुदा मुख मोर ऊर नपाय नर तरखास्त दि हो जा कूकुआ कणी कलनी हाँ कणी हवा हम गया सरल मना नाम गोबर्धन एक गया सरल मना नाम गोबर्धन करे किछु अति सरल जीवन जापन कोनो काले ना राखे खेल करू कोती অসন্তোষ নাই মাথু কর্মতে মতি একি গয়া সরল মনা নাম গোবর্ধন একি গয়া সরল মনা নাম গোবর্ধন আলস্য না রাখে কোনো কামর মাঝে সমাপন করে হাতে কামে আগে ভাগে ময়না হল ভৈনী তার অতীতে হরি কথায় কামে পতির কাকে সরা একাথি তাহার কথায় হল ময়না সংবাদ হুনার হাবিয়া থাকে বারম্বার পাশে গোবর্ধন চরিত কথা অতি মনোরম করা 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 হবে শ্রবণ